খালি নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল সৰ্বপ্ৰথমে মোৰ জ্ঞানজ্যোতি চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আকৌ এটা ভিডিঅ' এটা মই আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি মই মৰিগাঁও পিনে আহিছিলোঁ তো মৰিগাঁৱত থকা এটাই পুৰণি মন্দিৰ মই আপোনালোকক দেখুৱাম চব স্বপ্নতীৰ্থ বুলি কয় আতীনাথ মন্দিৰ ইয়াত সপোনত পোৱা এটা মন্দিৰ আৰু এই মন্দিৰটোৰ প্ৰিফাৰেঞ্চ এটা বহুতখিনি আছে ইয়াত যি মনোকামনা লৈ আহে আপোনালোকৰ সেই মনোকামনা পূৰ্ণ হয় আজিলৈ এই মন্দিৰটো যেনেকৈ আছে সেইদৰেই আছে মন্দিৰটো কোনো ধৰণৰ হোৱা নাই সৰু সৰুৱে হৈ আছে মন্দিৰটো মন্দিৰটোৰ বৈচিত্যতা বহুতখিনি আছে আৰু এই মন্দিৰটো আপোনাৰ মৰিগাঁৱৰ পিনে অহা ৰাস্তাৰ সাহেৰ ওচৰত আছে ধৰমতুলাৰ পৰা ভিতৰৰ ফালে আহিব লাগে ধৰ্মত পৰা ভিতৰৰ পৰা আহি মৰিগাঁৱৰ যোনটো ভিতৰৰ ৰাস্তাটো সোমাব পাৰি সেই ৰাস্তাটোৰ কিনাৰতে আছে স্বপ্নাধৰ তীৰ্থ মন্দিৰ ত্ৰিনাথ মন্দিৰ আহক মই সেই মন্দিৰটোৰ ভিতৰৰ ভাগ দেখুৱাই আছোঁ আপোনালোকে মোৰ সৈতে জড়িত হৈ থাকক আৰু ডিছক্ৰিপশ্যনটো নতুনকৈ আছে তেওঁলোকে তেওঁলোকে ছাবস্ক্ৰাইব কৰে লাইক চেনেল শ্বেয়াৰ কমেণ্ট কৰে লগত নটিফিকেশ্যন বিলটো দবাই দিয়ে আৰু এতিয়া মই ভিতৰৰ ভাগটো দেখুৱাইছোঁ আপোনালোকৰ মন্দিৰটো এই মন্দিৰটো গোটেইখিনি স্বপ্নতীৰ্থ মন্দিৰ আৰু এইপিনে আছে আপোনাৰ হাৱেটো য'ত নগাঁও মৰিগাঁও যাব পৰা ৰাস্তাটো হাৱেটো হাৱেৰ পৰা আপোনাৰ খুব অলপমান ভিতৰৰ ফালে আহিলে আপোনালোকে এই মন্দিৰটো পাব এইখিনি মন্দিৰটোৰ ওচৰ ভাগটো মই মন্দিৰটোত এবাৰ সেৱা ল'ম আপোনালোকক দেখুৱাইছোঁ মন্দিৰটো ইয়াত যি মনোকামনা আপোনালোকে লয় আহে মনত যাতে শুদ্ধভাৱে যদি আহে সকলো মনোকামনা পূৰ্ণ হয় এই মন্দিৰটোত আৰু ইয়াতে একচতিকীয়া পূজাও হয় ডাঙৰ ঘে ত' সেইটো মই পূজাটোত আপোনালোকক আহিলে মই দেখুৱাই দিম আহক এতিয়া মোৰ মন্দিৰৰ ভিতৰৰ ভাগ দেখুৱাই আছোঁ আপোনালোকক এবাৰ প্ৰভুৰ সেৱা ভাগ ল'লোঁ আৰু সেৱা ভাগ লৈ মই আপোনালোকক মন্দিৰটো গোটেইখিনি দেখুৱাই দিছোঁ ভিতৰ ভাগটো আদিনাথ আদিনাথ স্বপ্ন তীৰ্থ মন্দিৰ তো ত্ৰিনাথ মন্দিৰ ত্ৰিনাথ বুলি ক'লে আপোনালোকে সকলোৱে জানে যে ব্ৰহ্মা বিষ্ণু মহাচাৰক একেলগত লগ লাগি ত্ৰিনাথ বুলি কয় এই ত্ৰি স্বপ্ন মানে সপোনত পোৱা মন্দিৰ আছিলে সেই মন্দিৰটো বহুত পুৰণি মন্দিৰ হয়তো আজিলৈ বহুতখিনি মানুহে ইয়ালৈ অহা নাই তো আজি মই এই মন্দিৰটোৰ বিষয়ে আপোনালোকক দেখুৱালোঁ মন্দিৰটো চাই লওক কেতিয়াবা সময় পালে ইয়ালৈ আহিব খুব ভাল লাগিব মন্দিৰটোৰ কথা গম পাই আপোনালোকে আৰু যি বৈশিষ্ট্যতা থাকে মন্দিৰ